অসমৰ এজন যুৱকৰ প্ৰতিভাক লৈ দেশজুৰি চৰ্চা। যুৱকজনে মুকলি কৰিলে তিনিটাকৈ এপ, যি এপৰ জৰিয়তে উপকৃত হ'ব পাৰিব শিক্ষক শিক্ষাৰ্থীসকল। তীৰ্থনগৰী হাজোৰ সুসন্তান টেট শিক্ষক প্ৰসেনজিৎ শৰ্মাই শিক্ষক আৰু শিক্ষাৰ্থীসকল উপকৃত হ'ব পৰাকৈ কৃত্ৰিম বুদ্ধিমত্তাৰ তিনিটাকৈ এপ মুকলি কৰি দেশজুৰি চৰ্চিত। বৰ্তমান সময়ৰ অত্যাধুনিক প্ৰযুক্তি কৃত্ৰিম বুদ্ধিমত্তাৰ দ্বাৰা টেট শিক্ষক প্ৰসেনজিৎ শৰ্মাই উদ্ভাৱন কৰিছে AI এণ্ড্ৰইড এপ ক্ৰমে লেছন প্লেন ক্ৰিয়েটৰ AI, AI প্ৰফিডিং এছিষ্টেণ্ট, AI টিচাৰ। এই তিনিটা শৈক্ষিক এপ প্ৰসেনজিতে উদ্ভাৱন কৰিছে আৰু এই তিনিওটা এপ উপলব্ধ গুগল প্লে ষ্ট'ৰত। এই তিনিটা এপৰ জৰিয়তে কেনেদৰে উপকৃত হ'ব পাৰিব, কি কি সুবিধা আছে এপকেইটাত, কেনেদৰে আপুনি নিমিষতে জ্ঞান লাভ কৰিব পাৰিব, সকলো বিৱৰি কৈছে টেট শিক্ষক প্ৰসেনজিৎ শৰ্মাই। মোৰ এপ তিনিটাৰ নাম হ'ল লেছন প্লেন ক্ৰিয়েটৰ AI, যিটোৱে লেছন প্লেন ক্ৰিয়েট কৰি দিয়ে। নেক্সট এপটো হৈছে AI টিচাৰ, যিটোৰ দ্বাৰা পৃথিৱীৰ যিকোনো বিষয়ৰ ওপৰত শিক্ষাৰ্থীয়ে মানে নলেজ প্ৰাপ্ত কৰিব পাৰে। আৰু থাৰ্ড এপটো হৈছে AI প্ৰুফ ৰিডিং এছিষ্টেণ্ট, য'ত আপুনি লিখা কণ্টেণ্টখিনি ছাবমিট কৰি দিলে যিখিনি তাৰমানে তাতে গ্ৰামাটিকেল বা স্পেলিং এৰৰ্ছ থাকে সেইখিনি শুদ্ধ হৈ কিনে ওলাই আহে। যিহেতু মই দেখিলোঁ যে লেছন প্লেন যিটো আমাক মানে শিক্ষাদানত প্ৰয়োজন হয়, যথেষ্ট মানে এটা ইচেনচিয়েল পাৰ্ট হয়, আৰু যিহেতু এইটো এটা টাইম কনজিউমিং জব, তো আৰু শিক্ষকসকলৰ হাতত সিমান বেছি সময় নাথাকে, আৰু যিহেতু ক্লাছৰুম মেনেজমেণ্টটো ইফেক্টিভ কৰিবৰ কাৰণে লেছন প্লেনৰ যথেষ্ট প্ৰয়োজন, তো তেতিয়া মই ভাবিলোঁ যে এইটো টেকন'লজি ইউজ কৰি কিনে যদি লেছন প্লেন ক্ৰিয়েশ্যনটো যদি অলপ সহজলভ্য কৰি দিব পৰা যায় তেতিয়াহ'লে শিক্ষকৰ সুবিধা হয়। আৰু লগতে AI টিচাৰটোৰ ক্ষেত্ৰত আপোনাৰ শিক্ষাৰ্থীসকলক যিখিনি ধৰক কিছুমান কমপ্লেক্স কনচেপ্ট থাকে যিবিলাক তাৰমানে তেওঁলোকে ক্লাছৰুমত কেতিয়াবা শিকিবলৈ অপাৰক হয়, সেই মানে সেইখিনি বিষয় তাৰমানে তেওঁলোকে এপৰ জৰিয়তে খুব ভালদৰে তাৰমানে তেওঁলোকে তাৰমানে শিকি ল'ব পাৰিব। আৰু যিকোনো বয়সৰ মানুহে, যিকোনো মানে সমাজৰ বা যিকোনো মানুহে আপোনাৰ যেতিয়াই যি ইচ্ছা তেওঁলোকে তাৰমানে পৃথিৱীৰ যিকোনো বিষয় শিকিব বিচাৰে তেওঁলোকে এপটোৰ জৰিয়তে শিকি ল'ব পাৰিব। চৰকাৰীভাৱে মানে মোক ডেমনষ্ট্ৰেশ্যন দিবলৈ মাতিছিল, ডেমনষ্ট্ৰেশ্যন চাইছে তেওঁলোকে, ভাল পাইছে, আৰু শিক্ষামন্ত্ৰী ছাৰেও ডেমনষ্ট্ৰেশ্যন লৈছে, তেখেতেও যথেষ্ট প্ৰশংসা কৰিছে, তো এতিয়ালৈকে সকলোৱে ভালেই পাইছে। 2018 চনত মই নিম্ন প্ৰাথমিক শ্ৰেণীৰ বাবে প্ৰথমটো ক্লাছৰুম, প্ৰবেবলি ভাৰতৰ ভিতৰত প্ৰথম আছিল সেইটো, মই ক্ৰাউড ফাণ্ডিঙৰ জৰিয়তে অৰ্থাৎ ৰাইজৰ পৰা পইচা লৈ কিনে মানে সহায় লৈ কিনে মই মানে এষ্টাব্লিছ কৰিছিলোঁ। আৰু তেতিয়াও তাৰমানে আপোনাৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত টাইমছ অৱ ইণ্ডিয়াকে ধৰি বিভিন্ন ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত তাৰমানে এইটো বস্তু বহুলভাৱে চৰ্চিত হৈছিলে, লগতে ক্লাষ্টাৰ লেভেল ৱেবছাইটো বনাইছিলোঁ, আৰু বিভিন্ন সময়ত ই মেগাজিন বহুতখিনি বনোৱা গৈছে শিক্ষকৰ ট্ৰেইনিঙৰ পৰা আৰম্ভ কৰি বহুতখিনি ক্ষেত্ৰতে। এই এপকেইটা প্লে ষ্ট'ৰত উপলব্ধ, আপোনালোকে এপকেইটাৰ নামকেইটা চাৰ্চ কৰিও এপকেইটা উলিয়াই ল'ব পাৰে, অথবা মোৰ নামটো চাৰ্চ কৰিলেও মোৰ গোটেইকেইটা এপ প্ৰথমতে ওলাই যাব। মোৰ নাম প্ৰসেনজিৎ শৰ্মা, মই বৰপেটা শিক্ষাখণ্ডৰ BRP হিচাপে বৰ্তমান কৰ্মৰত বৰপেটা জিলাত। এই তিনিটা এপ উদ্ভাৱন কৰাৰ পাছতে ৰাজ্যৰ মুখ্যমন্ত্ৰী লগতে শিক্ষামন্ত্ৰীয়ে প্ৰশংসাৰে উপচাই দিছে প্ৰসেনজিতক। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো যথেষ্ট চৰ্চা হৈছে এই এপ তিনিটাক লৈ। হাজোৰ পৰা বিকি মেধি, অসম লাইভ 24।